Assalamualaikum friends, welcome back to my new vlog. আশা কৰো আপোনালোক সকলো ভালে আছে। মুস্তাক নাসৰিনৰ অন্য এটি ব্লগলৈ মই নাসৰিনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি আমি বনাই আছো মাটিমাহৰ দালি। শিলপতা আৰু ঢেকি নোহোৱাকৈ কেনেকৈ অতি সহজতে মাটিমাহৰ দালি ঘৰতে বনাব পাৰি তাকে দেখুৱাবলৈ লৈছো আজি। বলক এতিয়া ভিডিওটো আৰম্ভ কৰিছো। মাটিমাহৰ দালিখিনি প্ৰথমে সাফা কৰি লৈছো, তাৰ পিছত শুকান কেৰাহীত ভাজি লম। এয়া চাওক, শুকান কেৰাহীত দালিখিনি দি দিছো আৰু এনেকৈ পটাখৰিৰে লৰাই দিছো। আপোনালোকে ইচ্ছা কৰিলে চামুচো ব্যৱহাৰ কৰিব পাৰে। দালিখিনি ভাজি থাকোতে মাজে মাজে এনেকৈ শিলপতাৰে ভাঙি চাব লাগে দালি হৈ আছে নে নাই, আৰু এনেকৈ ভাঙি চাব। যেতিয়া হৈ গৈছে গম পাব, তেতিয়া দালিখিনি নমাই ঠাণ্ডা কৰি ল'ব। আৰু ভাঙিবলৈ শিলপতা নালাগে আপোনাক, এনেকৈ আমি মিক্সিতে ভাঙি লৈছোঁ। মিক্সিত ঢালি আনিবলৈ গ'লে আপুনি জাষ্ট 5 ছেকেণ্ডৰ কাৰণে চলাব, আকৌ বন্ধ কৰি দিব, নহ'লে দালিখিনি বেছি গুৰি হৈ যাব। এয়া চাওক, ভাঙা হৈ গৈছে। এতিয়া বাকলিখিনি চাফা কৰি লৈছোঁ আৰু অলপ অলপ পানী দি দালিখিনি অকণমান মঠি লৈছোঁ। বেছিকৈ পানী দিব নালাগে, অলপ অলপ পানী দি যাতে হাতেৰে মুঠি মাৰিব পাৰি তেনেকুৱা জোখেৰে আপুনি দালিখিনি তিয়াই ল'ব। তিয়াই লোৱাৰ পিছত আকৌ মিক্সিৰ জাৰত ভৰাই দালিখিনি ভালকৈ খুন্দি ল'ব লাগিব। পানী কম কমকৈ দিব, একেবাৰতে 1 কাপ ঢালি নিদিব, যেতিয়া আপোনাৰ দালি খুন্দা নহ'ব। এয়া চাওক, হাতেৰে যাতে মুঠি মাৰিব পাৰি তেনেকুৱা জোখেৰে দিব। আৰু এতিয়া দালিখিনি আকৌ মিক্সাৰ জাৰত ভৰাই লৈছোঁ। এইখিনি এতিয়া একেবাৰে গুড়ি কৰি ল'ম। এয়া চাওক, দালি খুন্দি লোৱা হৈ গৈছে। এইখিনি এতিয়া ফেনৰ তলত অকণমান মেলি থৈ দিলে আপুনি টেমাত ভৰাই 6 মাহলৈ ৰাখি খাব পাৰে, কোনো টেনশ্যন নাই, বেয়া নহ'ব। ইচ্ছা কৰিলে অকণমান ৰ'দত দিও থ'ব পাৰে। আমি কিন্তু ৰ'দত নিদিওঁ, ফেনৰ তলত অকণমান থৈ দিম, তাৰপিছত টেমাত ভৰাই বহুত দিনলৈ এনেকৈ ভালে থাকে। এতিয়া গেছৰ ওপৰত পানী গৰম হ'বলৈ বহাই দিছোঁ, কাৰণ আমি মাটিমাহৰ দালিত তেল ব্যৱহাৰ নকৰোঁ। এনেকৈ প্ৰথমে গৰম পানী কৰিম, তাৰপিছত পানীত পিঁয়াজ জলকীয়া এইবোৰ লাহে লাহে দি যাম। এয়া চাওক, ৰঙালাও ভাজি বনাম, সেইকাৰণে লৈছোঁ পিঁয়াজ আছে, কেঁচা জলকীয়া আৰু শুকান জলকীয়া লৈছোঁ। ৰঙালাও ভাজিৰ কাৰণে আদা এটুকুৰা লৈ লৈছোঁ। পিঁয়াজ আৰু নহৰুখিনি এবাৰ ভালকৈ খুন্দি ল'ম। আৰু পানী ইফালে প্ৰায় গৰম হৈ গৈছে। প্ৰথমে কেঁচা জলকীয়াখিনি দি দিছোঁ আৰু এইবাৰ খুন্দি ৰখা পিঁয়াজ আৰু নহৰুৰ পেষ্ট দি দিছোঁ। পানীত উতল অহাৰ পাছত এইবাৰ জোখমতে মছলাখিনি যোগ কৰি দিছোঁ। মছলা মানে ইয়াত আছে জলকীয়া গুড়ি, হালধি গুড়ি, এইখিনি দিয়াৰ পিছত আৰু ভালকৈ উতল আহিবলৈ দিম। আৰু এইবাৰ জোখমতে দালিৰ গুড়ি যোগ কৰি দিম। দালিৰ গুড়ি আপোনালোকৰ ইচ্ছা অনুসৰি দিব। আমি অকণমান পাতলকৈ দালি বনাম, সেইকাৰণে দালিৰ গুড়ি কমকৈ দিয়া হৈছে। এইবাৰ যোগ কৰি দিছোঁ খুন্দি লোৱা আদা আৰু লগতে দি দিছোঁ অকণমান জিৰা গুড়ি। আৰু নিমখটো এতিয়ালৈকে দিয়া হোৱা নাছিলে, একেবাৰে শেষত নিমখো দি লৈছোঁ। আদা, জিৰা আৰু নিমখ এই গোটেইখিনি বস্তু দি লোৱাৰ পিছত ঘুটনিৰে ভালকৈ ঘুটনি মাৰি দিব। এতিয়া যিহেতুকে গৰমৰ দিন, গতিকে ধনিয়া পাত পোৱা নাযায়, মান ধনিয়াৰ পাত লৈ লৈছোঁ। আৰু একেবাৰে শেষত দালি প্ৰায় হৈ গৈছে, এতিয়া মান ধনিয়াৰ পাত যোগ কৰি দি দালিখিনি নমাই ল'ম। মাটিমাহৰ দালিৰ লগত খাবলৈ বনাই আছোঁ পটল ভাজি আৰু লগত আছে ৰঙালাও ভাজি। কেনেকৈ বনাইছোঁ সেয়াও আপোনালোকক দেখাই দিছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব। পটল লৈ লৈছোঁ আৰু পটলখিনি বাকলি গুচাই মাজতে এফালকৈ কাটি ল'ম। আৰু ইয়াতে দি দিছোঁ জোখমতে জলকীয়া গুড়ি, হালধি গুড়ি আৰু নিমখ। আৰু এবাৰ কেৰাহীত ৰিফাইন তেল গৰম কৰি গৰম তেলত পটলখিনি ভাজি ল'ম।
পটল ভাজি লোৱা হৈ গৈছে। এবাৰ ৰঙালাও ভাজি ল'ম। ৰঙালাও ভাজিৰ বাবে প্ৰথমে শুকান কেৰাহীত দি দিছোঁ শুকান জলকীয়া। শুকান জলকীয়াখিনি অলপ সময় ভাজাৰ পাছত ইয়াত দি দিছোঁ ৰিফাইন তেল। শুকান জলকীয়াখিনি হৈ আহিছে। এবাৰ যোগ কৰি দিছোঁ পিঁয়াজ জলকীয়া আৰু লগতে যোগ কৰি দিম কেইটামান ক'লা জিৰা। এইবাৰ কাটি লোৱা ৰঙালাওখিনি যোগ কৰি দিছোঁ আৰু লগতে দি দিছোঁ জোখমতে নিমখ আৰু এইবাৰ ঢাকন মাৰি ভালকৈ সিজিবলৈ দিম। এয়া চাওক ৰঙালাও ভাজি ৰেডি হৈ গ'ল আৰু দালিখিনি কেনেকুৱা হৈছে আকৌ এবাৰ দেখাই দিছোঁ আপোনালোকক। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে।